বহুত যুগৰ আগৰ কথা, এসময়ত এহাল নিগনি আছিল। নিগনি দম্পতীহাল ইমানেই দুখীয়া আছিল যে দুবেলা দুমুঠি আহাৰ বিচাৰি পোৱাটো সিহঁতৰ অসুবিধা হৈছিল। সিহঁতৰ এটা সন্তানো আছিল। সন্তানটোৰ কথা চিন্তা কৰি নিগনিটোৱে নগৰত গৈ এটা কাম কৰাৰ চিন্তা কৰিলে। কিন্তু কি কাম কৰিব তাকেই বহুত ভাবি গুণি অধ্যয়ন কৰি পালে যে নগৰলৈ গ'লে কাম নিশ্চয় পোৱা যাব। বাতৰিয়ে কাকতে কিছুমান কামৰ আওভাও লৈ নিগনিটোৱে নগৰলৈ যোৱাৰ ডিচিশ্যন ল'লে। প্ৰথমতে পত্নীয়ে যাবলৈ দিয়া নাছিলে, অকলৈ কেনেকৈ সন্তানটোৰ লগত ইয়াত থাকিম বুলি। পাছত সন্তানৰ ভৱিষ্যতৰ কথা ভাবি দুয়ো বিচ্ছেদ হ'ল আৰু নিগনিটোৱে কথা দিলে, চিন্তা নকৰিবা, মই অতি সোনকালে আহি তোমালোককো নগৰলৈ লৈ যাম। এইবুলি কৈ নিগনিটোৱে অতি দুখ মনেৰে নগৰলৈ যাত্ৰা আৰম্ভ কৰিলে, এটা সপোন লৈ যে পৰিয়ালক এটা ভাল দিন দেখুৱাবলৈ পাব। নিগনিটো নগৰলৈ গৈ প্ৰথমে একো আওভাও নাপায়, য'তে ত'তে চনাই বনাই ঘূৰি ফুৰি যেনে তেনে জীয়াই থাকিল। তাৰপিছত লাহে লাহে নগৰৰ আওভাওবোৰ বুজি পাই কাম বিচৰাত লাগিল। তেনেকৈয়ে এদিন নিগনিটোৱে এখন ৰেষ্টুৰেণ্টত এটা কাম পালে। কামটো হ'ল ৰেষ্টুৰেণ্টৰ চাফাই কৰ্মী। যিয়ে নহওক, লাগিলে পৰিয়ালটোৰ কথা চিন্তা কৰি নিগনিটোৱে চাফাই কামত লাগিলে। আৰু লাহে লাহে ৰেষ্টুৰেণ্টখনত যিহেতু খানা বনি থাকে, তাত নিগনিটোৱে লাহে লাহে নিজৰ প্ৰতিভাও দেখুৱাবলৈ আৰম্ভ কৰিলে, কাৰণ নিগনিটোৱে ভালকৈ আহাৰ বনাব জানিছিল। তাকে দেখি মালিকে ক'লে, তয়ো দেখোন ভালেই খাদ্য বনাওঁ, গতিকে বনাচোন বাৰু। নিগনিটোৱে নিজৰ কলাৰে, নিজৰ বুদ্ধিৰে ধুনীয়া ধুনীয়া আহাৰ বনাই গ্ৰাহকক আকৰ্ষণ কৰিবলৈ সক্ষম হ'ল। সেয়েহে মালিকে চাফাই কৰ্মীৰ পৰা নিগনিটোক কুকলৈ প্ৰমোশ্যন দিলে। কুক হৈ নিগনিটোৱে নিজৰ প্ৰতিভা ভালকৈ প্ৰদৰ্শন কৰিলে এজন আৰু এজন নগৰৰ ভাল কুক হিচাপে গণ্যমান্য হ'ল। আৰু কুক হৈ পেলাই যিখিনি পইচা পালে মাজে মাজে ঘৰলৈ পঠিয়াই থাকে আৰু অলপ গোটায়। এদিন হঠাতে ঘৰলৈ খুব মনত পৰিলত নিগনিটোৱে ভাবিলে, অলপ পইচা গোটাই মই মোৰ পৰিয়ালকো নগৰলৈ লৈ আহোঁ, কাৰণ ইয়াত অকলে থাকি ভাল লগা নাই। সেইবুলি নিগনিটোৱে ঘৰলৈ যাত্ৰা আৰম্ভ কৰিলে। ঘৰলৈ বুলি উভতি আহোঁতে নিগনিটোৰ পত্নীৰ সেই শেষ মুহূৰ্তখিনি খুব মনত পৰিলে আৰু কেতিয়া গৈ ঘৰত উপস্থিত হওঁ সেই কথাই মানে বহুত এক্সাইটেড কৰি তুলিলে। আহি থাকোঁতে ৰাস্তাত নিগনিটোৱে এখন গাড়ীত ৰিলিফ ল'লে আৰু সেইকাৰণে ঘৰ আহি সোনকালে উপস্থিত হ'ল আৰু নিজৰ সপোনবোৰ পূৰা কৰিবলৈ নিজৰ ফেমিলিৰ সৈতে নগৰলৈ আহিলে আৰু এটা ভাল জীৱন যাপন কৰিবলৈ আৰম্ভ কৰিলে। পত্নী বহুত আনন্দত আত্মহাৰা হ'ল আৰু নিজৰ সন্তানটোকো ভাল এখন বিদ্যালয়ত নাম লগাই দিলে। সন্তানটোৱে ইমানখিনি সুবিধা পাই খুব আনন্দিত হ'ল আৰু নিজৰ জীৱনটো ভালকৈ গঢ়ি তুলিম বুলি প্ৰতিজ্ঞাবদ্ধ হ'ল। দেউতাকৰ যি কষ্ট সেয়া ৰং আনিলে আৰু নিগনি দম্পতীয়ে নিজৰ জীৱনটো ভালদৰে অতিবাহিত কৰিবলৈ ধৰিলে আৰু শেষত এখন নিজৰ ৰেষ্টুৰেণ্ট খুলি মালিক মালিকনী হ'ল।